রাজ্যত বান পরিস্থিতিয়ে ভয়ঙ্কর রূপ ধারণ করেছে আর অন্যহাতে কবলে গেলে সরকারে সরকার এই মুহূর্তে সক্ষম হওয়া নাই সেই বান পরিস্থিতির লগত মোকাবিলা করবর কারণে। আর সরকার যে প্রতিশ্রুতি আছে সেইখানে সকলখিনি অসার, যিগৰাকী বহুবলকী মন্ত্রী বা জলসম্পদ বিভাগের কয়ে থাকে যে অসমত আর বানপানী নহয়, কিন্তু তার বিপরীতে এইবার রাইজে ত্রাহি মধুসূদন সুঁৱৰিছে অসমৰ ইমূৰৰ সিমূৰলৈ, যে যতে ততে বানপানী বৰ নদীসমূহ উফন্দি উঠিছে, যতে ততে মাথাৰি ভাঙিছে। আর আজিৰ দিনটোত মই আছো প্ৰদেশ কংগ্ৰেছৰ, অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ কাষত। ভূপেন বৰাই ইতিমধ্যে ৰঙানদী সমষ্টিৰ পুৰণি দিকং ঘাটত বানাক্রান্ত সকলের খবর ল'বলৈ আহিছে আর বান পরিস্থিতি বুঝ ল'বলৈ আহিছে। মই পুনে পুনে কথা পাতিবলৈ যাম তেখেতৰ লগত, যে কি ক'ব অসমৰ যে বান পরিস্থিতি এবার একেবাৰে ভয়ঙ্কর, ইমূৰৰ পৰা সিমূৰলৈ অসমত বানেই বান। প্ৰথমটো বিজেপিৰ প্ৰতিশ্ৰুতি আছিলে বানমুক্ত গৰাখহনীয়ামুক্ত অসম, এতিয়া দহ বছৰ কেন্দ্ৰ চৰকাৰ হৈ গ'ল তৃতীয় শাসনকাল, অসমতো বিজেপিৰ আঠ বছৰ চলি আছে, গতিকে তাৰ মাজত আপুনি নিজেই দেখিলে যে ৰাইজৰ কি অৱস্থা। আৰু এই যিটো আমাৰ পুৰণা দিক্ৰং ঘাট, ইয়াৰ সমস্যাটো নতুন, আগতে এই জেগাটোত ৰাইজে কোৱা মতে বানপানী ইমান নহয়। দলংখন যেতিয়া নতুনকৈ বনালে, দলংখন বনোৱাৰ সময়ত ইয়াত যি 400-500 ঘৰ পৰিয়াল আছে তেওঁলোকৰ ঘৰবিলাকক লৈ কিন্তু PWDৰ ঠিকাদাৰজনেতো চিন্তা নকৰে, যোনে দলংখনৰ পৰিকল্পনা কৰিছিলে বিভাগে। সমান্তৰালভাৱে দাঁতিকাষৰীয়া মানুহখিনিৰ যে এটা পাৰ্শ্বক্ৰিয়া হ'ব নদীখন ঠেকাই চেপাই দিয়া কাৰণে, যেতিয়া পানী বেছি হৈ যায় গোটেই মানুহখিনি ডুবাই থৈ গুচি গ'ল, আৰু এইখিনি গোটেইখিনি খাটি খোৱা মানুহ, দুখীয়া মানুহ, এওঁলোকৰ ঘৰত যেতিয়া দুদিন তিনিদিন পানী সোমাই যায়, যিটো আৰ্থিক সংকটত ভুগিছে, এতিয়া খোৱা পানী নাই, গোটেই কুঁৱাবিলাকত পানী সোমাই গ'ল, খোৱা পানী নাই আজি দুদিন হ'ল, এতিয়ালৈকে এজন বিষয়াই ৰাইজে কোৱা মতে মাত দিবলৈ অহা নাই। আপুনি ৰাইজক নিজে সুধি ল'ব, নহ'লে মই ক'লে ক'ব যে কংগ্ৰেছৰ সভাপতিৰ কাৰণে বদনাম গাইছে। ৰাইজক সুধিব, তেখেতসকলে মোক কৈছে যে দুদিন ধৰি তেওঁলোকে সেই কুঁৱাত য'ত বানপানী সোমালে সেই পানী এতিয়া গৰম কৰি পেলাই খুৱাই আছে, ঘৰত ল'ৰা ছোৱালী জ্বৰ হৈছে। গতিকে এইটো অত্যন্ত দুৰ্ভাগ্যৰ বিষয় যে এটা চৰকাৰ চলি আছে, বিষয়া আছে, স্বয়ং মুখ্যমন্ত্ৰী কালি লখিমপুৰত অহাৰ কথা আছিলে, তেনেকুৱা এটা সময়ত যদি এই মানুহখিনিয়ে দুদিনলৈকে খোৱা পানীৰ অভাৱত ভুগিবলগীয়া হয়, আৰু তেওঁলোকৰ এনেকুৱা অৱস্থা নহয় যে আজি টিউবৱেল এটা কিনি আনি বহাব পাৰিব, 6,000-7,000 টকা খৰচ কৰি এটা টিউবৱেল কিনি আনি বহাব পৰা পৰিয়াল ইয়াত বহুত কম আছে। সেইকাৰণে মই আশা কৰিম যে চৰকাৰে দুটা কাম কৰক, এটা হৈছে ভৱিষ্যতে যাতে এই পৰিয়ালখিনিয়ে বানপানী মুখামুখি হ'বলগীয়া নহয়, তাৰ কাৰণে ৰাইজৰ সৈতে আলোচনা কৰি যিটো মথাউৰি তেওঁলোকে ডিমাণ্ড কৰিছে সেইটো কাৰণে চৰকাৰে ব্যৱস্থা কৰক। দ্বিতীয়তে এতিয়া মূল সমস্যা হৈছে তেওঁলোকৰ খোৱা পানী, পশু খাদ্য, আৰু বাকীটো দুখীয়া মানুহ, চৰকাৰ নিয়মমতে যিখিনি ৰিলিফ দিব পাৰে সেইখিনিও চৰকাৰে দিয়ক, আৰু যাতে অন্ততঃ মন্ত্ৰী এম এল এ আহিব নোৱাৰিব পাৰে, এজন বিষয়া যাতে আহি পেলাই মানুহখিনিৰ কাষত থিয় দিয়ে, যাতে মানুহে গম পায় যে এখন চৰকাৰ চলি আছে, সেই ব্যৱস্থাটো চৰকাৰে কৰক। মন্ত্ৰীয়ে বাৰে বাৰে কৈ থাকে যে অসমত বানপানী সমস্যা স্থায়ী সমাধান হ'ল, কোনোদিন গৰাখহনীয়া নেদেখে, ঠিক তেনেদৰে কৈ থৈ গৈছিলে লখিমপুৰ জিলাতে আহি মন্ত্ৰী পীয়ূষ হাজৰিকাই, কিন্তু তাৰ বিপৰীত ছবি এবাৰ আমি গলিয়ে গলিয়ে দেখিছোঁ, বহুত জেগাত দেখিছোঁ ৰাইজে মানে তৎপৰ নাই বানৰ কবলৰ পৰা। চব প্ৰচাৰততো বিজেপিৰ লগত কোনো নোৱাৰে, তেওঁলোকৰ মতেতো আৰু অসমতকৈ ধুনীয়া ৰাজ্য ক'তো নাই, কিন্তু যেতিয়া ইয়ালৈতো মন্ত্ৰী নাহে, কমচে কম ইয়ালৈ বিষয়াজনটো পঠিয়াওক। এই ৰাইজখিনিক মই আপোনাকো অনুৰোধ কৰিম যে স্থানীয় ৰাইজৰ মাজত দুই চাৰিজনক সুধি পেলাই আপুনি মন্ত্ৰীলৈ পঠিয়াই দিয়ক যে কি কৰি আছে এওঁলোকে। আজিৰ তাৰিখত যদি অসমত মানুহে খোৱা পানীৰ কাৰণে হাহাকাৰ কৰিবলগীয়া হয়, তাৰপাছত আমি এইটো ক'ম নেকি যে অসমত উন্নয়নৰ গংগা বৈছে? আজি কিমান শ পৰিয়াল তেখেতসকলে মোক কৈছে যে টিউবৱেল কেইটামান ব্যৱস্থা কৰক। আচলতে চাৰ্কুল অফিচাৰ হওক, ডি চি হওক, এ ডি চি হওক, ইমান সময়ত সেই ব্যৱস্থাটো কৰি দিব পাৰিব লাগিছিলে, আৰু সেইখিনি চৰকাৰৰ দায়িত্ব। মানুহক সুখে দুখে বিপদে অকল ইলেকশ্যনৰ সময়ত ভোট বিচাৰি আহিলেতো নহ'ব, যেতিয়া নিজৰ মানুহখিনি বিপদত পৰে তেতিয়া যদি আমি মাতেই নিদিওঁ, তে চৰকাৰ থকা নথকা কি অৰ্থ আছে? মানে কথা আৰু কামৰ মাজত এখন চৰকাৰ ব্যাপক পাৰ্থক্য আছে নিশ্চিতভাৱে, নিশ্চিত ৰাইজে কৈ আছে যে এতিয়ালৈকে কালি এখন নাও আহিছে, ইয়াত মানুহবিলাকৰ হাহাকাৰ অৱস্থা, 400 পৰিয়াল উদ্ধাৰ কৰিবৰ কাৰণে এখন NDRFৰ নাও আহিছে। আপুনি ভাবক, 400 পৰিয়াল যেতিয়া পানীত কপবকাই আছে, এককাল পানী হৈ গ'ল, ল'ৰা ছোৱালী পাৰ কৰিবনে, জীৱ জন্তু পাৰ কৰিবনে, আৰু চৰকাৰে নাও পঠিয়াইছে এখন। গতিকে বানপানীক লৈ পেলাই চৰকাৰ কিমান উদ্বিগ্ন এইটো মোৰ সন্দেহ আছে। মই কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাম,
যে নলবাৰী লক্ষীমপুৰত পিকনিক খোৱা বাদ দিয়ক, আপোনাৰ বিষয়াসকলক আপুনি বানাক্ৰান্ত এলেকাবিলাকৰ ৰাইজৰ মাজত থাকি দুৰ্গত ৰাইজক সহায় কৰিবৰ কাৰণে নিৰ্দেশ দিয়ক। এয়া আছিলে পদক সংঘৰ সভাপতি ভূপেন কুমাৰ বৰা, আৰু প্ৰত্যক্ষভাৱে ক'লে যে চৰকাৰ আচলতে এইখন চৰকাৰে কথাহে কয়, কাম নকৰে। আৰু আমি বাস্তৱ ক্ষেত্ৰত দেখিবলৈ পাইছোঁ এইবাৰ অন্ততঃ ৰাজ্যখনত বান পৰিৱেশ যেনেকুৱা হৈছে, বান পৰিস্থিতি যেনেকুৱা হৈছে, ৰাইজে কিন্তু তাহি মধুসূদন সোঁৱৰিছে, না জল না থল অৱস্থা ৰাইজৰ। আৰু ৰাইজে দুদিন ধৰি যিটো অঞ্চলত মই বৰ্তমান উপস্থিত আছোঁ, দুদিন ধৰি বিশুদ্ধ খোৱা পানী পোৱাৰ কাৰণে হাহাকাৰ কৰিছে। আৰু ক'বলৈ গ'লে আচলতে এই চৰকাৰখনে কেতিয়াকৈ কাম আৰু কথাৰ মাজত সামঞ্জস্য ৰাখিব, সেই প্ৰশ্নটো আমাৰ নহয়, সাধাৰণ ৰাইজে এতিয়া প্ৰত্যেক দিনাই প্ৰত্যেক ফলে কৰি আছে।